এই গাইস ওয়েলকাম টু মাই চ্যানেল ইমরান ব্লগস। তো সাহক আজি আমি কিমান গিলা কোত যাই আছো আপনাদের নিচে থাম্বনেল সাইজ গমে পাইছে। তো সাহক এগুলো কিমান গিলা যাই আছে কোত যাব আপনাদের কোত যাব কোছো পার কর আরু শিলং শিলং না আপনি কোত যাব আমি তো যাব লাইছো আদাবাড়ি কো পার্ক প্লাস তারপর ফ্যামিলি লৈ পুরো সিনেমা খাবো যাম। আমি যাই আছো কত ভিডিওটো চাই থাকো লৈ ভাল লাগিব। তো গাছ আমি যাই আছো আৰু এইবিলাক আগত যাই আছো ইয়াতে আৰু ইফালে আমাৰ ভিনী ভিনী আজি কত যাব আপুনি কওকচোন। যাব ওলাইছো পাৰ্কত। পাৰ্কত পাৰ্কৰ পৰা কত যাব? পাৰ্কৰ পৰা অলপ চিনেমা চাই আহো। চিনেমা চাব আৰু আপুনি কত যাব বাইদেউ? মই পাৰ্কত যাম। পাৰ্কত যাব নেকি? আৰু এই দুটা মোৰ ভণ্টি পাৰ্কত যাব। আমি চিনেমা যাব যাম গোটেইবিলাক চাওক টেম্পু ভৰ্তি একদম ডাইৰেক্ট। এইবিলাক কিমান গিলাক আহিছে বাপৰে হিচাপ কৰিছোঁ কেইটা আছে আৰু মই এটা আছোঁ আৰু মূলত ই আছে। আমি আহিছোঁ পাৰ্কত চাওক আদাবাৰী পাৰ্ক চাব পাৰে। আৰু এইবিলাক কিমান গিলা আহিছে? কি ভাল লাগিছে আহি? ভাল লাগিছে আপোনাৰ? এইবিলাক চাওক কেনেকুৱা লাগিছে এতিয়া? কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে ন? পাৰ্কত সিহঁতে পুৰা ফটো চটো উঠি আছে। আমি আমি ফটো উঠিলোঁ আপোনালোকে চাব নিশ্চয় ভিডিঅ'টো। আৰু সিহঁতে সিহঁতেতো ফটো মাৰি আছে আৰু এইবিলাক সিহঁতে পইচা লেনদেন কৰি আছে। তো বাস আমি এটা পার্কৰ পৰা ঘুরে আহিলো। এটা আমি সিনেমা চাব যাই আছো সব আমি লড়াকেটা মানে লড়াকেটা আইছো তো যাম আমি ফিল্ম চাব। আমি আহি পালো এনসিএস স্কুল মলত। এতিয়া আমি ভিতৰত যাম যাৰ পিছত আপোনালোকক সব দেখাই আছো আৰু চাব ইয়াতে গৈ আছে চাওক এইটো মল। তো আমি এতিয়া ভিতৰলৈ যাম তাকে আপোনালোকক দেখাই আছো। তো গাইজ ফাইনালি আমি ভিতৰত আহি পালোঁ। চাওক ভিতৰৰ লুকটো চাওক মানে ইমান ধুনীয়াকৈ বনাইছে না ভিতৰত। আৰু ইয়াতে এটা বস্তুৰ দাম বহুত বহুত বেছি। এতিয়া আমি থ্ৰী ডি চিনেমা চাম না সেইবাবে আমি অলপ ৱাশ্ৰুমত আহি ফ্ৰেছ হৈছিলোঁ। চাওক হাতখন দিয়া অলপ অলপ পানী ওলাই যায়। এতিয়া আমি অলপ ফ্ৰেছ হৈছিলোঁ গোটেইবিলাকে অলপ মুখ হাত ধুই আছে। এতিয়া আমি ইয়াৰ পৰা ডাইৰেক্ট চিনেমা চাব যাম। ইও আহিলে বিনু আহিল পেচাব কৰিব গৈছিল। এইটো চাওক মানে বাথৰুমটো চাই কি ক'ব গাইছ বাথৰুমতে ইমান ধুনীয়া। তো গাইছ ফাইনেলি আমি হলত এণ্ট্ৰি কৰিলোঁ। চাওক গোটেইবিলাক বহি আছে আৰু ময়ো বহি আছোঁ দুখিনি। আৰু আমি চচমা লৈছোঁ থ্ৰী ডি চচমা মানে থ্ৰী ডিত চাম না আমি সেইবাবে চচমাটো পিন্ধি ল'ম আৰু অলপ দেৰিকৈ মানে মুভি লগোৱা নাই সেইটো চাওক পিন্ধি ল'লে দাদাহঁতে মই পিন্ধাই নাই তো মানে থ্ৰী ডি চাব পাৰিম। চাওক আমিও পিন্ধি ল'লোঁ। এতিয়া বহি আছোঁ ফিল্ম আৰম্ভ হোৱাই নাই যেতিয়া ফিল্ম লগাব তাই একদম থ্ৰী ডি গাইছ কি ক'ম আৰু একদম চাই থাকিম। दिल से सोच रहा है दिमाग से शैतान है हम बच के नाम से हिंदुस्तान है हम তো গাইছ আমি ফিল্ম চাবলৈ আহিলোঁ। ওলাই কেনে চাহ তাহ খালোঁ বহুত ভাল লাগিছে ফিল্মটো। কেনেকুৱা লাগিছে একদম বেষ্ট একদম আমি চাই আহিলোঁ আৰু আপোনালোকে আহিব চাব কেতিয়াবা আপোনালোকে চাইছোঁ যদি কমেণ্টটো জনাই দিব আৰু যোন অহা নাই চাই যাব খুব বেষ্ট হৈছে। তো গাইছ আজিৰ ভিডিঅ' এইখিনিয়ে। বাই বাই।